প্রকাশ পালে 2023-24 বিত্তীয় বর্ষৰ বাজেট এই বাজেটৰ দ্বাৰা অধিক লাভান্বিত হ'ব কোন শ্ৰেণীৰ লোক কাৰ বাবে কি কি আছে এই বাজেটত ৰাজ্যৰ বিধানসভাত বৃহস্পতিবাৰে বিত্তমন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰিলে 2023-24 বিত্তীয় বৰ্ষৰ বাজেট মন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰা দ্বিতীয়খন পূৰ্ণাংগ বাজেটত মহিলা আৰু যুৱক-যুৱতীসকলৰ লগতে স্থান পাইছে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় বাজেটত উল্লেখ কৰা অনুসৰি এই পৰ্যন্ত 42,000 যুৱক-যুৱতীক রাজ্য সরকারে প্রদান করেছে বিভিন্ন বিভাগত নিযুক্তি সমান্তরালক সরকারের দুটা বছর সম্পূর্ণ হওয়ার 2023-10 মে'ৰ পৰা 20 মে'ৰ ভিতর আন 40,000 প্রার্থীক নিযুক্তি প্রদান করা হব 2021-10 মে'ৰ পৰা সরকারি খণ্ডত 21,920 গৰাকী প্রার্থী সরকার নিযুক্তি দিছে আর ইয়ার উপরে রাজ্য সরকারে আরো 40,000 চাকরি নিযুক্তি প্রক্রিয়া অব্যাহত রাখিছে আর আমি 10 তারিখৰ পৰা 20 মে'ৰ ভিতর এই পর্যায়ও শীঘ্র সমাপ্ত হব বর্তমান বিভিন্ন পর্যায়ত চলি আছে 18,000 পদৰ নিযুক্তির কাম লগতে ধর্মীয় স্থানসমূহৰ উন্নয়নৰ ক্ষেত্ৰতো বাজেটত লোৱা হৈছে কেইবাটাও সিদ্ধান্ত রাজ্যৰ মন্দিৰ মসজিদ গীৰ্জা গুৰুদ্বাৰ আদিলৈ আৰ্থিক অনুমোদন ঘোষণা কৰা হৈছে 2023-24ৰ বাজেটত চলিত বিত্তীয় বৰ্ষত ৰাজ্যখনৰ প্ৰতিখন ৰাজহ গাঁৱলৈ ৰাজ্য চৰকাৰে আগবঢ়াব 10,000 কোটি টকা সাংস্কৃতিক মহাসংগ্ৰাম আঁচনিৰ অধীনত গ্ৰাম্য সাংস্কৃতিক প্ৰতিভা চিনাক্ত কৰিবৰ বাবে আগবঢ়োৱা হ'ব এই ধন অসমৰ মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনিৰ জৰিয়তে ঋণ লোৱা মহিলাসকলক আৰ্থিক দিশত সকাহ প্ৰদান কৰিবলৈ গুৰুত্ব প্ৰদান কৰা হৈছে বাজেটত ঋণ গ্ৰহণ কৰা দুৰ্দশাগ্ৰস্ত আৰু অভাৱগ্ৰস্ত মহিলাক সাঙুৰি পুনৰ এই বাজেটে আগবঢ়াব সহায়ৰ হাত চৰ্ত অনুসৰি 25,000তকৈ অধিক ঋণ লোৱা মহিলাক দিয়া হ'ব অগ্ৰাধিকাৰ মাইক্ৰ' ই ফাইনেন্সৰ বাবে ধাৰ্য কৰা হৈছে 500 কোটি টকা আনহাতে পুনৰ 10 লাখ মহিলা অন্তৰ্ভুক্তি হ'ব অৰুণোদয় অৰুণোদয়ৰ অধীনত লাভ কৰা ধনৰ পৰিমাণ চলিত বিত্তীয় বৰ্ষৰ শেষৰ ফালে আমি পুনৰ 150 টকা বঢ়াই প্ৰতিগৰাকী মহিলালৈ আগবঢ়া এই ধনৰাশিৰ পৰিমাণ মাহিলী 1,400 টকালৈ বৃদ্ধি কৰাৰ বাবে আমাৰ চৰকাৰে প্ৰচেষ্টা গ্ৰহণ কৰিছে আনহাতে আত্মসহায়ক গোটত অন্তৰ্ভুক্ত প্ৰতিগৰাকী মহিলাৰ একাউণ্টত প্ৰদান কৰা হ'ব 1,000 কোটি টকা 2023-24 বৰ্ষৰ পূৰ্ণাংগ বাজেটত নিবনুৱা যুৱক-যুৱতীসকলৰ বাবেও আছে ভাল খবৰ 1 লাখ নিযুক্তিৰ বিষয়টো উল্লেখ কৰাৰ উপৰিও নিবনুৱা যুৱক-যুৱতীৰ সংস্থাপনৰ ক্ষেত্ৰত ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ ওপৰত দিয়া হৈছে বিশেষ গুৰুত্ব 1 লাখ নিবনুৱা যুৱক-যুৱতীক 2 লাখকৈ টকা এককালীন সাহায্য প্ৰদান কৰিব উল্লেখ্য যে অজন্তা নেওগে দাখিল কৰা 2023-24 বিত্তীয় বৰ্ষৰ ৰাজ্যিক বাজেটত একত্ৰিকৃত নিধিৰ মুঠ 1,39,443.88 কোটি টকাৰ প্ৰাপ্তিৰ প্ৰদৰ্শন কৰা হৈছে ইয়াৰে 1,14,084.69 কোটি টকা ৰাজহ শিতানত আৰু বাকী থকা 25,359.19 কোটি টকা মূলধনী শিতানৰ অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক